আমি লাষ্ট ক্লাছ ষ্টাৰ্ট কৰিছিলোঁ প্লাষ্টিক পলিউশ্যনৰ পৰা আৰু বিডছ মাইক্ৰ'বিডছ বিভিন্ন ধৰণৰ মেৰাইন এনিমেলছৰ ওপৰত বা লেণ্ডৰ ওপৰত সিংগল ইউজ প্লাষ্টিকছ এই গোটেইখিনি আমি লাষ্ট ক্লাছত পঢ়িছিলোঁ হয়নে আছিলে প্লাষ্টিকছ আৰু আমি স্মগ পঢ়িছিলোঁ ই-ৱেষ্ট indoor pollution pollutants sources হয়নে urban areasত কেনেকৈ হয় rural areasত কেনেকৈ হয় আৰু fly short components plus আমি পঢ়িছিলোঁ air quality index 12 pollutants 8 pollutants এইবিলাক হয়নে মনত আছেনে সকলোৰে অলপ অলপ thank you আৰু আমি finally আহি পঢ়িছিলোঁ solid waste এই ধৰণে pollute কৰা হয় আৰু classification of the solid waste based on their sources আমি তাত পঢ়িছিলোঁ thank you so much আমি পঢ়িছিলোঁ classification of solid waste based on their source municipal waste আৰু hazardous waste বিলাক biomedical waste ইয়াৰ আমি এক্সাম্পলৰ সৈতে আমি পঢ়িছিলোঁ thank you আৰু কি ধৰণে আমাৰ হস্পিটেলছ বিলাকত কিমান বেলেগ বেলেগ ধৰণৰ waste ওলায় from human excreta and body fluids to artificial আমাৰ কিছুমান plasters, swabs, cotton swabs আৰু syringes যিবিলাক single use হয় and ভালকে dispose নহ'লে কি ধৰণে affect কৰিব পাৰে এইবিলাক শুনিছিলোঁ হয়নে so next আমি পঢ়িম treatment and disposal of solid waste মই solid waste বিলাক ভালকে dispose কৰিব লাগে বুলি আমি গম পাইছোঁ নহ'লে কি ধৰণে প্ৰব্লেম হয় হয়নে এতিয়া তাৰ different types of treatment কৰা হয় কিছুমান ভাল হয় কিছুমান ইমান ভাল নহয় so আমি চাব লাগে ট্ৰাই কৰিব লাগে যাতে আমি best way of disposal আমি কৰোঁ বা treatment কৰোঁ so that environmental pollution যিমান পাৰি কম হৈ থাকে হয়নে so এটা টাইপৰ ট্ৰিটমেন্ট হৈছে বা ডিসপোজাল একচুয়ালি হৈছে it's a open dump openly আমাৰ বহুত এৰিয়া আমি আউটস্কাৰ্টছ অফ চিটিজ এণ্ড টাউনছত আমি দেখা পাওঁ open এৰিয়া বিলাকত garbage dump কৰি থৈ দিয়ে মানে these are uncovered areas that are used to dump solid waste এতিয়া আমি ইমেজিন কৰি আমি গম পাইছোঁ কিমান harmful হ'ব পাৰে মানে ইয়াতে কিমান ডিজিজৰ ষ্টাৰ্ট হ'ব পাৰে ডিউ টু ইনচেক্টছ এণ্ড পেষ্ট ৰেটছ এইবিলাকৰ কাৰণে হেবিটেট গ্ৰাউণ্ড হ'ব পাৰে মস্কিটোজ ফ্লাইজ এটচেট্ৰা আৰু কি হ'ব পাৰে ইয়াৰ পৰা ডিজিজ স্প্ৰেড হ'ব পাৰে প্লাছ ডেথছ হ'ব পাৰে হয়নে তাৰপিছত ছেকেণ্ড টাইপ অফ ডিছপ'জেল এটা হৈছে লেণ্ডফিল ইয়াত কি হয় এইটো open ডাম্পৰ পৰা অলপ জাষ্ট এডভান্সড ইয়াত কি কৰে গ্ৰাউণ্ডত এটা পিট বনাই দিয়ে আমাৰ যিটো লেণ্ড বিলাকত তাত এটা পিট ডাগ কৰে আৰু তাতে ৱেষ্ট বিলাক পেলাই আৰু আকৌ কি কৰে পিটটো ইট ইজ কভাৰ্ড উইথ চইল এবাৰ এটা লেয়াৰ পেলাই আকৌ চইল দি কভাৰ কৰি দিয়ে আকৌ নেক্সট ডে পেলাই আকৌ চইল দি কভাৰ কৰি দিয়ে তেতিয়া কি হয় pest and insect causing disease causing insects বিলাকৰ তাৰ এফেক্টটো অলপ কম কৰে তাৰপিছত কিন্তু আৰু যেতিয়া এটা সময়ত এই পিট বিলাক
কভাৰ্ড হৈ যায় ফিল আপ হৈ যায় তেতিয়া কি কৰে এতিয়া তাতে ওপৰত প্লেগ্ৰাউণ্ড বা এনেকুৱা কিবা কিবি পাৰ্ক চাৰ্ক বনাই লেণ্ডটো আকৌ ইউজ কৰি দিয়ে দিজ আৰ ন'ন এজ লেণ্ডফিল তাৰ কিন্তু কি হয় তাতে যেতিয়া লেণ্ডত ডিৰেক্টলি টক্সিক কেমিকেলছ এটচেট্ৰা পৰি থাকে তেতিয়া বাই ৰেইন ৱাটাৰ বা ৰান অফ কি হয় ইয়াত থকা কেমিকেলছবিলাক লিচিং হৈ চিপেজ হৈ আণ্ডাৰগ্ৰাউণ্ড গুচি যায় আৰু আমাৰ গ্ৰাউণ্ড ৱাটাৰটো কি কৰে তাত টক্সিচিটি বঢ়াই দিয়ে তেতিয়া কি হ'ব আমাৰতো আকৌ তাতো গৈ আল্টিমেটলি হেল্থত আমাৰ ইম্পেক্ট কৰিব হয়নে যদি টক্সিক কেমিকেলছ আমাৰ গ্ৰাউণ্ড ৱাটাৰত আমি যিটো ৱাটাৰ কনজিউম কৰোঁ তাত যদি ফিল হৈ থাকে চ' সেইটো হৈছে লেণ্ডফিলৰ এটা ডিছএডভান্টেজ সেইটো অভাৰকাম কৰিবৰ কাৰণে ক্ৰিয়েট কৰিলে চেনিটেৰী লেণ্ডফিলছ ইয়াত কি হয় ইয়াতো লেণ্ডফিলছ ক্ৰিয়েট কৰে আৰু ইয়াত কি কৰে লিচ যাতে হ'ব নোৱাৰে যাতে ৱাটাৰটো চিপ হৈ নাযায় ইয়াতে এই পিটটোত এটা ইম্পাৰমিয়েবল এটা লেয়াৰ দি দিয়ে ধৰি লওক কিছুমানত প্লাষ্টিকো ইউজ কৰে কিন্তু সেইটোও ইমান ভাল নহয় বুলি আমি বুজি পাওঁ হয়নে প্লাষ্টিক ইউজ কৰাটো আৰু কিছুমান ইম্পাৰমিয়েবল চইল ইউজ কৰে বা ক্লে ইউজ কৰি কি কৰে যাতে ৱাটাৰটো চিপ অফ বা ৰান অফ হ'ব নোৱাৰে তেনেকুৱা এটা লেয়াৰ ক্ৰিয়েট কৰে আৰু ক্ৰিয়েট কৰি বাকীখিনি লেণ্ডফিলৰ নিচিনা বস্তুটো ইউজ কৰে কিন্তু ইয়াত কি হয় এই বস্তুটো ক্ৰিয়েট কৰাটো অলপ বেছি এক্সপেঞ্চিভ হৈ যায় এইটো যিটো ইম্পাৰমিয়েবল লেয়াৰ ক্ৰিয়েট কৰাটো চ' এইটো ইমানো বেছি বেষ্ট ৱে নহয় টু ট্ৰিট গাৰ্বেজ আৰু ইউজ হৈ থাকে কিন্তু তাৰপিছত আৰু এটা টাইপ হৈছে ইনচিনাৰেশ্যন প্লান্টছ ইয়াত কি কৰে ইয়াত এটা লাৰ্জ চবে ফেচ কৰিছে নেকি প্ৰব্লেম অডিঅ' প্ৰব্লেম অ'কে আপুনি এবাৰ ট্ৰাই কৰি চাওক ডিভাইচত ভলিউমটো চেক কৰিবলৈ okay so the next type of this treatment or disposal is incineration plants ইয়াতে কি কৰে it is a process of burning waste in large furnace at high temperature এটা চেম্বাৰ টাইপৰ বুলি ইমেজিন কৰিব পাৰে ফৰ্নেচটো বহুত ডাঙৰ কিছুমান চেম্বাৰত কি কৰে ৱেষ্টবিলাক বাৰ্ণ কৰি দিয়ে তেতিয়া কি হয় ইট ইজ লাইক এ লাষ্ট ৰিজৰ্ট এতিয়া ধৰি লওক এইটো এভৰিডে ইউজ কৰা এটা চিষ্টেম নহয় বিকজ ইয়াতে বাৰ্ণ কৰিলে আকৌ কি হয় টক্সিক গেছেছ স্ম'কবিলাক আকৌ এয়াৰত ৰিলিজ হৈ যায় সেইভাগে আকৌ ই কি হয় হাৰ্মফুল হৈ যায় চ' পাৰিলে এইটো ইউজ নকৰে কিন্তু এতিয়া ধৰি লওক ক'ভিডৰ চিটুৱেশ্যন য'ত বস্তুবিলাক বাৰ্ণ কৰি দিয়াটো বেষ্ট উপায় হয় হয়নে যিবিলাক বায়'মেডিকেল ৱেষ্টবিলাক ক্ৰিয়েট হৈছে ত' তেনেকুৱা ধৰণৰ চিটুৱেশ্যন যদি ক্ৰিয়েট হয় তেতিয়া কি কৰে ইনচিনাৰেশ্যন প্লান্টছ ইউজ কৰে যাতে ডিজিজবিলাক একেবাৰে ৱাশ্ব আউট হৈ যায় ঠিক আছে ইট ৱাজ ওৱান টাইপ অফ গাৰ্বেজ ডিছপ'জেল তাৰপিছত আৰু এটা চিষ্টেম আছে পাইৰলাইচিছ ইয়াত কি হয় it is a process of combustion in the absence of oxygen or material burned under controlled atmosphere of oxygen almost incineration plantor নিচিনাই হয় কিন্তু ইয়াত কি হয় ইয়াত অক্সিজেন এবসেন্ট হৈ থাকে বা অক্সিজেন বহুত এটা কন্ট্ৰোল এটা লিমিটতহে অক্সিজেনৰ প্ৰেজেন্স থাকে এই চেম্বাৰবিলাকত তাত কি কৰে বাৰ্ণ কৰি দিয়ে আৰু বাৰ্ণ কৰি কিছুমান এনাৰ্জি ওলায় মানে ধৰি লওক হিট এনাৰ্জি প্ৰডিউচ হ'ল সেইবিলাক কি কৰে সেইবিলাক ইউজ কৰি আকৌ এজ ফিউৱেলছ ইউজ কৰে আপোনালোকৰ কিছুমান আমাৰ যিবিলাক কোকোনাট বা ফায়াৰউড এই ধৰণৰ কিছুমান বায়'ফিউল বুলিয়ে ক'ব পাৰি এইবিলাক ইউজ কৰি কি কৰে পাইৰলাইচিছ ধৰণৰ এটা চিষ্টেম ইউজ কৰে য'ত আমাৰ হেল্পো হয়
বায়োফুয়েলো প্ৰডিউস হয় আৰু গাৰ্বেজ ডিসপোজালো হয় ঠিক আছে তাৰ next type of garbage disposal is composting ইয়াত কি হয় it uses microorganisms like fungi and bacteria yes waste to energy projectত এই ধকা pyrolysis system use কৰে এতিয়া compostingত কি হৈছে ইয়াত microorganisms like fungi and bacteria use কৰি it degrades যিবিলাক waste থাকে mostly organic waste বিলাক use decompose কৰিবৰ কাৰণে microorganisms use কৰে it is a biological process এতে কি হয় বস্তুবিলাক garbage বোৰ degrade হয় it turns into humus like substance in the presence of oxygen that কি হয় humus like black material এটা ওলাই যেটো আমাৰ soilৰ নিচিনা and it can be used তাৰ পিছত আকৌ to plant or in the fields crop fields এইবিলাক compost use কৰে আপোনালোকে হয়তো শুনিছে agricultural fields বিলাকত it is ইয়াত কি হয় যেতিয়া ডিকম্পোজ হয় আমি নিউট্ৰিয়েন্ট সাইকেল পঢ়োতে পাইছো কি ধৰণে ডিকম্পোজ বা ডিগ্ৰেড হোৱাৰ পিছত নিউট্ৰিয়েন্টস বিলাক আকৌ সইলত মিক্স হৈ যায় so this humus like substance it is very nutritious and it can be used in the agricultural fields again so ইয়াতে কি হয় এটা নিউট্ৰিয়েন্ট সাইকেলৰ এটা পাৰ্ট হৈ যায় ইয়াতে কিন্তু প্লাষ্টিক ধৰণৰ বস্তু ট্ৰিটমেন্ট কৰিব নোৱাৰি ইয়াতে অকল বায়োডিগ্ৰেডেবল বস্তুবিলাকে কৰিব পাৰি থ্ৰু কম্পোষ্টিং আৰু এটা প্ৰসেস হৈছে ভাৰ্মিকালচাৰ টু কম্পোষ্টিং হয় কিন্তু তাত along with microorganisms earthworm use কৰে earthworm is known as a agriculture farmers best friend হয়নে so earthworm degrade কৰাত help কৰে and তাৰ পৰা যেটো ভাৰ্মি কম্পোষ্ট ওলাই এই ভাৰ্মি কম্পোষ্টটো বহুত ৰিচ থাকে and these worms মানে earthworm কথা কৈছে break the waste and add excreta to make the compost rich in nutrients more nutrient rich হয় আৰু it can be used in the fields crop fields at use কৰিব পাৰি আৰু সেই ধৰণে same biodegradable আমাৰ যিবিলাক waste produce হয় সেইখিনি treatment বা recycle কৰি as nutrients use কৰিব পাৰি আমাৰ organic farming vermi compost বহুত use হৈ থাকে হয়নে যত chemically nutrients add নকৰে but এই ধৰণে biologically nutrient rich products বিলাক use কৰে আৰু আমি pollution কমাবৰ কাৰণে কিছুমান এই 4R rule টো আমি use কৰিব পাৰো আমি আগতো পাই আহিছো বাৰে বাৰে solid waste কমাবৰ কাৰণে আমি কি কৰিব পাৰো refuse to use plastics আৰু যিবিলাক টক্সিক হয় বুলি আমি জানো আমি পাৰিলে refuse কৰিব লাগে reuse কৰিব লাগে recycle and reduce আমি কৰিব পাৰো ঠিক আছে so this was all about solid waste next topic to হৈছে bioremediation remediation মানে ইয়াতে আমি বুজি পাওঁ মানে কি হৈছে remedy মানে আমি পলিউশনৰ পৰা অলৰেডি বহুতখিনি হার্ম হৈছে হয়নে এনভায়রনমেন্টৰ সো আমি হে হার্ম খিনি আমি কমাবৰ কাৰণে ট্রাই কৰিব লাগে with the help of bio মানে আমাৰ যিবিলাক plants and animals এইবিলাক ইউজ কৰি আমি ঠিক কৰিব ট্রাই কৰিব লাগে ইয়াত কি হয় bioremediationত and it is the use of microorganisms to degrade the environmental contaminants into less toxic forms. কিছুমান microorganisms এনেকুৱা থাকে যি contaminants বিলাক consume কৰি they can convert it into less toxic forms আৰু less toxic form হৈ গলে কি হল যেতিয়া dilute হৈ যাব তেতিয়া আমাৰ কাৰণে ই harmless হৈ যাব and through filtration and other processes এইবিলাক আমি consume কৰা water পৰা আমি অতৰাই দিব পাৰিম আমাৰ so microorganisms বিলাক আমাৰ কাৰণে বহুত ধৰণে important হয় তাৰ bioremediationৰ কিছুমান types থাকে strategies বুলি এটা আছে in situ আৰু এটা হৈছে ex situ in situ মানে সকলোৱে বুজেনে মানে on site মানে
এটো জায়গাত yes it is place এটো জায়গাত land degrade হৈছে বা water degrade হৈছে ইয়াতে তাৰ treatment কৰা হ'ব ঠিক আছে so on site it is the treatment of the contaminated material at the site ইয়াৰ এটা টাইপ হৈছে বায়ো ভেন্টিং ভেন্ট মানে কি বুঝো যেনেকে ভেন্টিলেশন আমি কি হয় তাত এয়াৰ পাস হয় মানে ইয়াত কি কৰে suppose contaminated soil আছে আৰু এটো suppose surface ইয়াতে soil আছে যেটো contaminated হয় ইয়াক ট্ৰিট কৰিবলে এয়াৰৰ এটা সাপ্লাই দি দিয়ে air supply to stimulate the growth of indigenous bacteria by supply of air and nutrients through well contaminated soil eta well type structure create kori yat ki kore air supply kore ei air to pai ki hoy yate thokar jibilak indigenous bacteria ei air or logot aru logote nutrients or logot ki hoy ei indigenous bacteria bilake ya consume kori aru bhalke growth hoy aru these bacteria help in converting the contaminated soil into less toxic forms ঠিক আছে it is known as bioventing that কি হয় air or লগত nutrients add হৈ থাকে ঠিক আছে আৰু এটা টাইপ আছে biosparging is the injection of air below the water table to increase underground water concentration and enhance biological degeneration of contaminants by natural bacteria. Suppose our water soil or surface ase that our underground water ase aru ekhini pura saturation point eta start hoise yar pura ki hoise water underground water level to bahi ase thik ase aru e tololoike underground water ase ekhini surface or loike air inject kori die inject korile ki hoy yat thoka jibilak microorganisms thake tahati ako increased oxygen concentration hoi jay yat he oxygen loi aru aerobic tahator functions bilak tahati bhalke perform korbo pare aru tete ki kore perform kori they can perform the biological degeneration of the contaminants jibu bacteria thake tahati ki kore yate thoka contaminants bilak ako degenerate kore with the help of eto extra jito air inject kori dise to the groundwater ঠিক আছে ইয়াতে থকা এতিয়া contaminants bilak tahati degrade koribo pare and they convert it into less toxic forms ঠিক আছে eto process hoise biosparging first আছে bioventing third eta process আছে bioaugmentation yat ki kore microorganisms are imported to a contaminated site to enhance degradation process suppose yate a land area to contaminate hoise quality degrade ho goise yat ki kore yar indigenous bacteria bilake suppose para nai ba tahator death hoi goise ki kore beleg eta area pora microorganisms ani yat add kori die aru ki kore microorganisms bilake tar pisat yat degradation process to start kore aru land to quality to olop better korat help kore so these were three processes jitu in situ kore because bioventing biosparging aru bioaugmentation clear hoise ne etu okay next type hoise ex situ mane hey site tour pora degraded land to uthai loi jay beleg eta area ni tak treat kore ঠিক আছে
Our first type to hoise land farming. Yat ki kore, the contaminated soil, it is excavated and spread over a prepared bed and periodically tilled until pollutants are degraded. Yat eta land area ase, etu pura contaminated, aru yat eta land area ase, etu contaminate nai hua, etu clear hoy ase, thik ase. So, yate ki korile, ei contaminated land to transfer kori dile, yate first bed to prepare kori lele, etu অলপ plowing কৰিলে, অলপ tilling কৰি দিলে, bed to prepare কৰি থলে, তাৰ ওপৰত এই contaminated soil to add কৰি দিলে। আৰু কি কৰিছে, periodically till কৰি আছে, যাতে এই good soil টোৰ পৰা এই bad soil টোলে microorganisms বিলাক mix হৈ গৈ থাকে, ভালকে soil টো mix up কৰি দিয়ে, তেতিয়া কি হয়, এই microorganisms বিলাকে তাহাঁতৰ action start কৰি দিয়ে, আৰু biodegradation start কৰি দিয়ে, contaminant free হৈ যায় land টো, আৰু তেনেকে কি কৰে, land টোৰ purification কৰা হয়, ঠিক আছে। effect অলপ কৰিব, but microorganisms বিলাকে ভালকে action কৰি থাকিলে over time ঠিক হৈ যাব। It takes time, কিন্তু it is a promising process. Finally, good results হ'ব আৰু গোটেইখিনি ঠিক হৈ যাব। তাৰ পিছত এটা টাইপ হৈছে biopiles. Pile মানে আমি কি বুঝো, ইটো লেয়াৰৰ ওপৰত সিটো লেয়াৰ, এনেকে কি বুক pile of books বুলি কওঁ ন, এনেকে লেয়াৰ আপ কৰি দিয়া। So, biopiles to কি হয়, it is a hybrid of land farming and composting. Engineered cells are constructed as aerated, composted piles and are used for treatment of surface contaminants. Yet ki korise, it is a hybrid of land farming. So, ami ki bujisu, duta land area ase, thik ase? Yate etu contaminated soil to. Yet ki korise, yat ako teneke bed to prepare korise, aru yat ki korise, yate composting korise agote. Agor porai microorganisms bilak add kori soil to yate thik korise. Tar pisot ইয়াৰ পৰা আকৌ add কৰিছে, এনেকুৱা cell typeৰ এটা structure create কৰি লৈছে। এই ধৰণে suppose এইটো area ললে, ইয়াতে এই land টো use কৰিলে, আকৌ কি কৰিলে, tilling কৰিলে, তেতিয়া aeration হল, এই ধৰণে কৰি surfaceত থকা contaminants বিলাক purify কৰা হয়, মানে soil টো অলপ ঠিক কৰা হয়, ঠিক আছে। তাৰ পিছত আৰু এটা টাইপ হৈছে bioreactor. Yate ki hoy, involves the processing of contaminated solid material through an engineered containment system. Eta complete eta system thake, eta chamber মানে এটা tank ধৰণৰ বস্তু থাকে, ইয়াত কি হয়, ইয়াতে contaminated soil বিলাক add কৰে, আৰু aeration হয়, আৰু বেলেগ বেলেগ process হয়। It is a complex process, আমাৰ ইমান depth নগলেও হ'ব। We should know just the bioreactors, এনেকে তাত microorganisms add কৰে, আৰু এই ধৰণে treat কৰি এই chambered contained system এটাত কি কৰে, processing of the solid material কৰে, garbage বিলাক ইয়াতে process কৰে, আৰু তাৰ পৰা কি হয়, তাৰ পৰা কিছুমান fuel মানে steam ধৰণৰ বস্তু ওলাই, আকৌ সেইবিলাক কি কৰিব পাৰি as heat energy use কৰি আৰু বেলেগ processতো use কৰিব পাৰি। So, etu অলপমান এটা complex system হয় compared to previous ones. Okay, clear হৈছে? আৰু এটা bioremediation type হৈছে composting. আমি অকমান আগত পঢ়ি আহিছিলো। It is a biological process in which microorganisms, fungi and bacteria decompose into humus-like substance in the presence of oxygen. So, আমি কি কি টাইপ পঢ়িলো? Bioreactor,
biopiles and land farming এইবিলাক কি আছিল ex situ আৰু bio augmentation biosparging and bio venting এইবিলাক আছিল in situ এইবিলাক কি হয় strategies হয় to do bioremediation কেনেকে আমি organisms বিলাক microorganisms বিলাক use কৰি আমি correction কৰিব পাৰো আমাৰ pollutionৰ কাৰণে ঠিক আছে এইখিনিলৈকে আছিল তাৰ পিছত আৰু এটা এপ্ৰোচ হৈছে হেতু আছিল চিধা বায়ো ইয়াত কি হয় ইয়াতে অলপ জেনেটিক ইঞ্জিনিয়াৰিংও ইউজ হৈ থাকে ইয়াতে কি কৰে আৰু এটা টাইপ হৈছে phytoremediation use of plants to remove contaminants from soil and water আমি phyto মানে বুজিছো related to plants হয়নে এটা plants use কৰে to remove contaminants from the soil and water মানে remediation এতে কিছুমান টাইপস আছে টাইপস কিটা বুজিবৰ কাৰণে এনেকে অলপ just slightly describe কৰি দিয়া হৈছে I don't think examত ইমান ডেফটৰ লৈকে হুদিব আপোনালোকে বস্তুটো just জানি থৈ দিয়ক কেতিয়াবা দৰকাৰ হলে এপ্লাই কৰিব পাৰে ঠিক আছে ফাৰ্স্ট টাইপটো হৈছে phyto extraction বা phyto accumulation ইয়াত কি হয় the process by which plants accumulate contaminants in the roots and the above ground shoots or leaves এনেকুৱা contaminated area তাত কিছুমান plants ইয়াতে grow কৰি দিয়ে এই plants বিলাকে কি হয় through their roots এই contaminants বিলাক they can take it up আৰু বাকি তাহাঁতৰ above ground যিবিলাক body parts আছে plantsৰ তাত use store কৰি থৈ দিব পাৰে বা rootতে কেতিয়াবা কি কৰে plants বিলাকে store কৰি থৈ দিয়ে তাহাঁতৰ এইটো capacity থাকে কিছুমান toxic hard chemicals বিলাকো তাহাঁতি কি কৰে তাহাঁতি লৈ থব পাৰে এইটো হৈছে phyto extraction বা phyto accumulation plants use কৰি য'ত soilৰ পৰা contaminants বিলাক extract কৰি দিয়া হয় আৰু plantত accumulate হৈ থাকে আৰু এটা টাইপ অফ হৈছে phyto transformation বা phyto degradation ইয়াত কি কৰে plants বিলাকে uptake of organic contaminants from the soil sediments or water and their transformation to more stable less toxic and less mobile form গছ বিলাকে soilৰ পৰা contaminants বিলাক লৈ লয় আৰু কি কৰে বডিত transform কৰিব পাৰে through their metabolic activities transform them these contaminants to more stable less toxic and less mobile form যাতে আকৌ গৈ animalsক harm কৰিব নোৱাৰে তেনেকুৱা এটা কম toxic form এটালে transform কৰি দিয়ে phyto stabilization ইয়াত plant বিলাক use কৰি stabilize কৰি দিয়া হয় contaminants বিলাকক technique in which plants reduce the mobility and the migration of contaminated soil আমাৰ erosion বা runoff হলে কি হয় soil to runoff হৈ যায় না erosion হৈ যায় so কিছুমান plants use কৰি hey it reduces the migration বা mobility of the contaminated soil to erosion নোহোৱাকে তেনেকে crop বিলাক plant কৰি দিয়া হয় it is known as phyto stabilization আৰু এটা টাইপ হৈছে phyto degradation বা rhizodegradation it is the breakdown of contaminants through the activity existing in the rhizosphere due to presence of proteins and enzymes produced by the roots বা plants or by soil organisms such as bacteria, yeast and fungi. Yeah, what কি কৈছে? Activity existing in the rhizosphere. এই প্লান্টৰ যিবিলাক root system থাকে root systemৰ লগতে কি হয়
কিছুমান মাইক্ৰ অৰ্গেনিজমছ বিলাক থাকে নহয় এইখিনিত এই এৰিয়াটো কি কয় ৰাইজোস্ফিয়াৰ এই ৰাইজোস্ফিয়াৰত মাইক্ৰবছ বিলাকৰ যিটো এক্টিভিটি এক্সিষ্ট কৰে এইটোৱে কি কৰে কন্টামিনেন্টছ বিলাক ব্ৰেক ডাউন কৰে বিকজ প্লান্টছৰ পৰা কিছুমান প্ৰটিনছ এণ্ড এনজাইম সিক্ৰেট হয় যিবিলাকে ইয়াৰ কন্টামিনেন্টছ বিলাকৰ ব্ৰেক ডাউনত হেল্প কৰে বা প্লান্টছৰ কিছুমান প্ৰটিনছ এণ্ড এনজাইমছ থাকে বা মাইক্ৰ অৰ্গেনিজমছ বিলাকৰো কিছুমান তাহাঁতৰ এই বেক্টেৰিয়া বিলাকে কি কৰে ব্ৰেক ডাউন কৰিব পাৰে কন্টামিনেন্টছ বিলাকক ঠিক আছে এটা কি হয় ই লেছ টক্সিক ফৰ্ম বা এটা ষ্টেবল পজিশনত গুচি যায় য'ৰ পৰা ই হাৰ্মলেছ হৈ যায় ঠিক আছে it is known as phytodegradation বা rhizodegradation because what হয় rhizosphere হয় so rhizodegradation আৰু এটা আছে rhizofiltration a water remediation technique that involves the uptake of contaminants by plant roots কিছুমান wetland area বা estuaries বিলাকত কি হয় এই প্ৰসেসটো ইউজ কৰে য'ত water বিলাক contaminate হৈ থাকে আৰু এইখিনি ঠিক কৰে through filtration process it is done by plant roots ঠিক আছে it is a water remediation technique that involves the uptake of contaminants মানে pollutants বিলাক যিখিনি harmful undesired particles আমাৰ soil বা water বা air pollute কৰি থাকে সেই pollutants বিলাকে হৈছে contaminants কিছুমান টক্সিক কেমিকেলছ থাকে এইবিলাক কি কৰে প্লান্টছ বিলাকে আপটেক কৰি দিব পাৰে আৰু এই ওয়েটল্যান্ড বিলাক ক্লিন কৰি থয় ইট ইজ নন এজ rhizofiltration ঠিক আছে ইট ইজ ইউজড to reduce contamination in natural wetlands and estuary areas আৰু এটা টাইপ হৈছে মাইক্ৰ'ৰেমিডিয়েশ্যন মাইক্ৰ মানে কি হৈছে মাইক্ৰ ৱৰ্ডটো দেখিলে আপোনালোকে বুজিব it is related to fungi remediation য'ত fungi use কৰি remedy কৰা হয় of the polluted soil a form of bioremediation in which fungi are used to decontaminate the area বুজিছে সকলোৱে microfiltration use fungal mycelia আমাৰ fungi বিলাক কি হয় কেতিয়াবা ইউনিসেলুলাৰ থাকে বা কেতিয়াবা মাল্টিসেলুলাৰ থাকে আৰু fungi বিলাকৰ শেপবোৰ এনেকুৱা ৰছী টাইপ থাকে সৰু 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 এনেকুৱা সেল থাকে যেতিয়া হি মাল্টিসেলুলাৰ থাকে আৰু এই ধৰণে মানে fungi টো ফৰ্ম হতে এই এনেকুৱা এই স্ট্ৰাকচাৰ বিলাক fungi বডিটো কি কয় মাইসেলিয়া বুলি কয় হেয়াৰ লাইক বস্তুটো ঠিক আছে আৰু এনেকে কি হয় এটা মেছ টাইপ এটা স্ট্ৰাকচাৰ ক্ৰিয়েট হৈ থাকে fungi বিলাক এনেকে গ্ৰো হয় এনেকে বাঢ়ি বাঢ়ি গৈ থাকে ঠিক আছে this is known as fungal mycelia এই mesh type structure টো কি কৰে it filters toxic waste and microorganisms মানে harmful microorganisms এইবিলাক ফিল্টাৰ কৰি দিয়ে কোনে এই fungal mycelia বিলাকে from water in soil soilত থকা যিবিলাক toxic waste থাকে এইবিলাক ফিল্টাৰ কৰাত হেল্প কৰে এই ফাংগাছ বিলাকে ঠিক আছে এইবিলাক কিছুমান বায়োৰেমিডিয়েশ্যনৰ টাইপছ আছিল সকলো বুজিছেনে okay now the advantages of bioremediation it is useful for complete destruction of a wide variety of contaminants বহুত ধৰণৰ যেনেকে অইল স্পিল বা কিছুমান টক্সিক কেমিকেল বা আমাৰ যিবিলাক মিউনিচিপালিটি ৱেষ্ট বিলাক এই ধৰণৰ বহুত ধৰণৰ কমপ্লিট ডিষ্ট্ৰাকশ্যন কৰোতে হেল্প কৰে কন্টামিনেন্টছ বিলাকৰ কোনে বায়োৰেমিডিয়েশ্যনে থ্ৰু দ্য হেল্প অফ মাইক্ৰ'অৰ্গেনিজমছ কিছুমান যেতিয়া টাৰ্গেটেড হয় জেনেটিক যেতিয়া ইউজ কৰে কিছুমান জেনেটিকেলি মডিফাই কৰি পিনি কিছুমান মাইক্ৰ'অৰ্গেনিজমছ ক্ৰিয়েট কৰে একচুৱেলি
আৰু হেবিলা কি হয় টাৰ্গেট কৰি দিয়ে এটা ধৰণৰ পলিউটেন্টকে ই ডিগ্ৰেড কৰিব এই ধৰণে তাক জেনেটিক্যালি মডিফাই কৰি দিয়ে এনেকুৱা ধৰণৰ মাইক্ৰ অৰ্গানিজমছ বিলাক ইউজ কৰিলে কি হয় সেই টাৰ্গেট পলিউটেন্টটো কমপ্লিট ডিষ্ট্ৰাকচন হোৱাত হেল্প কৰিব পাৰে ইট কেন ডিষ্ট্ৰাক্ট ইট কমপ্লিটলি আৰু বায়'ৰেমিডিয়েশ্যনত মাইক্ৰ অৰ্গানিজমছ ইউজ কৰে সো কি হয় it is a less expensive process compared to other ways of treatment and also it is environment friendly কিন্তু তাৰ লগতে তাৰ কিছুমান disadvantagesও আছে it is limited to biodegradable compounds আমি এই microorganisms use কৰি আমি plastics degrade কৰিব নোৱাৰো এনেকুৱা ধৰণৰ কিছুমান limitations আছে biodegradable হলেহে আমি use কৰিব পাৰো and biological processes are highly specific এতিয়া যেনেকৈ আমি পঢ়িছিলো যে টাৰ্গেটেড হয় এনেকৈ টাৰ্গেটেড হলে স্পেসিফিক এটা টাইপ অফ কন্টামিনেন্ট হি ডিগ্ৰেড কৰিব পাৰিব আৰু বেলেগ কিছুমান বস্তু হি ডিগ্ৰেড কৰিব নোৱাৰিব পাৰে and also biologically কামবিলা কৰিলে কি হয় it takes longer time বেছি লাগে ক্লিয়াৰ হৈছে এইখিনিলৈকে সকলোৰে bioremediation okay okay next topic হৈছে acid rain acid rain termটো অকনমান ওয়াইডো হয় ইয়াতে কি হৈছে ৰেইনফলো এড হৈ আছে আৰু ৰেইনফল বুলি ক'লে আমি জানো যে তাত ওয়াটাৰ ইন এনি ফৰ্ম হয় স্নো হ'ব পাৰে বা ৰেইন হ'ব পাৰে বা ফগ হ'ব পাৰে যিকোনো ফৰ্মত ৰেইন ইনভলভ আছে আৰু কিন্তু কেতিয়াবা কি হয় ড্ৰাই ডিপজিশনো হয় য'ত ওয়াটাৰ বেছি পৰিমাণে ইনভলভ নাথাকে হেতুকো কিন্তু কি কয় এসিড ৰেইন বুলিয়ে অলপ ওয়াইড টার্ম এটাত ইনক্লুড কৰি দিয়া হয় acidified rainfall is formed when oxides of sulfur and nitrogen react with the moisture in the atmosphere. It is a rain with a pH of less than 5.6. আমি জানো যে pH 7 হলে নিউট্রাল হয় তাতকৈ কম হলে কি হয় এসিডিক মানে সো যেতিয়া pH 5.6 মানে অলপ কম হয় ইয়াতকৈ অলপ বেছি হলেও তাক কি হয় নৰ্মেল বুলিয়ে ধৰা হয় যদি 5.6 ৰ তলত গুচি যায় তেতিয়া তাক এসিড ৰেইন বুলি কনসিডাৰ কৰে ঠিক আছে এই বস্তুটো অলপ ইম্পৰ্টেন্ট সো কি হয় যেতিয়া এয়াৰত থকা oxides of sulfur and nitrogen and some more chemicals they react with the moisture in the present in the atmosphere it ki hoy they fall in the form of acid rain ebilakor source ki hoy pollution hole hoy hane ami source kita ko details of pohim there are two types of acid rain eta hoise wet and eta hoise dry deposition wet deposition at ki hoy if acid chemicals in the air are blown into areas where the weather is wet, the acids can fall to the ground in the form of rain, snow, fog, or mist. Jetia airot already moisture thake, jetia ki hoy a acidic chemicals bilak airot thake due to pollution, aru jot weather wet thake, mane jodi moisture thake, tat goi chemicals bilak add hoy and they fall back on the ground in the form of rain বা snow fog বা mist etu jikono formot hole iki hoy wet deposition of acids aru jetia weather is dry the acidic chemicals
may become incorporated into dust or smoke and fall to the ground through dry deposition. কি হয় weather এনেকুৱা moisture নাথাকে এটা কি হয় dry ভাগে they incorporate into dust or smoke ধূলি বা smoke add হয় আকৌ ground they fall and form the dry deposition আৰু leaves বা ground deposit হয় কি হয় they can form diseases or plants or growth what that crop will what they reduce it. Some sources of compounds causing acid rain. আমি পঢ়িছিলো কি ধৰণে সালফাৰ থাকিলে হয় নে এসিড ৰেইন সালফাৰৰ কিছুমান sources পঢ়া হয় আমি সালফাৰ সাইকেল পঢ়িছিলো হয়নে আগৰ ক্লাছত মনত আছে নে সকলোৰে অলপ অলপ sulfur cycle okay so mostly rocks and different stuff thake soil thake tarpor run off hoy goy water bodies add hoy eta ki hoy ocean bilakor surface or porao sulfur air add hoy run off hoy ocean add hoy aru keteba deposit hoy thake sediment form আকৌ biogeochemical cycle through the আকৌ আহি যায় surface through seas and oceans volcanic eruptions ইয়াতে volcanic eruption hole that produce hole sulfur air release hole হয়নে আৰু কিছুমান burning of coals melting of metal sulfide suppose আমাৰ ore বিলাকৰ পৰা zinc sulfide ধৰিলক এটো কি হয় সালফাৰৰ ore বুলি আমি কাউন্ট কৰিছো ঠিক আছে ইয়া কি কৰে ইয়াৰ পৰা পিওর সালফাৰ এক্সট্ৰাক্ট কৰিব কাৰণে স্মেল্ট কৰে এতিয়া কি প্ৰডিউস হয় সালফাৰ অক্সাইড এয়াৰত প্ৰডিউস হয় বাৰ্নিং অফ পেট্ৰোলিয়াম এবলাকৰ পৰা কি হয় এয়াৰত পলিউশন হয় সালফাৰ অক্সাইডস এড হৈ যায় তাৰ পিছত কি হয় এসিড ৰেইন ফৰ্ম হয় ঠিক আছে these are some sources of sulfur next gas to hoise nitrogen ami nitrogen cycle to পঢ়িছিলো কি ধৰণে lightning can fix the nitrogen present in the atmosphere through volcanic eruptions nitrogen add hoy in the air biological activity ami পঢ়িছিলো কেনেকে denitrifying bacteria bilake আকৌ soilor পৰা nitrogen to air release কৰি দিয়ে forest fire form hobo pare nitrogen oxides combustion of oil gas and oil coal and gas ki hoy nitrogen release hoy aru eta is formic acid ikita form hoy I form hoy jetia biomass burn kora hoy aru jetia formaldehyde compound to ki hoy photo oxidation hoy in the presence of light jetia ta reaction hoy ki hoy in formic acid release করে in the atmosphere ebla ki hoy sources of formic acid and some other acids like chlorine phosphoric acid hydrochloric acid these all acids together and some gases like carbon monoxide and carbon dioxide these are sources of acid rain photo oxidation মানে লাইটত কি হয় ফোটন হয় নে তাত কি হয় অক্সিডেশন এটা প্ৰসেস হয় যত এডিশন অফ অক্সিজেন হয় ফৰ্মালডিহাইডত যেতিয়া আৰু অক্সিজেন এড হৈ যায় তেতিয়া কি হয় তেতিয়া ফৰ্মিক এসিড প্ৰডিউস হয় এবলাক প্ৰসেস আমাৰ নেচাৰত হৈ থাকে ইন দা প্ৰেজেন্স অফ সানলাইট হৈ থাকে তেতিয়া কি হয় ফৰ্মালডিহাইড ফৰ্মিক এসিড তো অলৰেডি প্ৰডিউস হয় কিছুমান বায়োমাস বাৰ্নিংত আৰু যেতিয়া এনেকুৱা ৰিঅ্যাকশনস হয় ইন দা এনভায়রনমেন্ট তেতিয়া আৰু বেছি ফৰ্মিক এসিড ক্ৰিয়েট হয় আৰু কিছুমান এসিড আছিল ক্লোৰিন ফসফৰিক হাইড্ৰোক্লোৰিক কাৰ্বন মনোক্সাইড এণ্ড কাৰ্বন ডাইঅক্সাইড এইবিলাকৰ পৰা কি হয়
কার্বনিক অ্যাসিড রিলিজ হয় তেতিয়া কি হয় আকৌ এৰত তেনেকে এসিডস ক্ৰিয়েট হয় some common characteristics of acid rain areas কোনবিলাক জায়গাত acid rain বেছিকে পোৱা যায় এটো হৈছে industrial belts of northern hemisphere northern hemisphere overall land mass বেছি বুলি আমি geography পাইছো হয়নে compared to southern hemisphere কি হয় তাতে বেছিকে ইন্ডাস্ট্ৰিজ বিলাক আছে আৰু যিমান ইন্ডাস্ট্ৰিজ আছে তাত বেছি গ্যাস পলিউটেন্টস ৰিলিজ হৈছে ইন্ডাস্ট্ৰি বিলাকৰ পৰা আৰু কি হৈছে কিছুমান এৰিয়া থাকে য'ত ইন্ডাস্ট্ৰিজ একেলগে থাকে these are known as industrial belts ইয়াৰ পৰা কি হয় concentrated amounts of sulfur dioxide nitrogen oxide টাইপৰ গ্যাস ৰিলিজ হয় আৰু কি হয় তাত বেছিকে এসিড ৰেইন হোৱা দেখা যায় one upland or mountainous areas of form হয় this is the chemistry of acid rain formation what step আছে atmosphere receives oxides of sulfur and nitrogen from natural and man-made sources আমি man-made sources bilako janu keneke burning of coal etc or industries for sulfur and nitrogen form hoy and natural sources bilak ami pohilu atmosphere release hol some of the oxide fall back directly to the ground as dry deposit ami pohisilu dry deposition aru kisman photooxidants thake edna ami jetike pohisilu photochemical smog hey smog bilagot ki hoy sunlight stimulation hoy aru photooxidants react with the jeneke ozone to ami erot thakile amar karone harmful boli janu hoy ne this ozone buliye dhorilok interact with the oxides of sulfur and nitrogen to produce sulfuric acid by oxidation thik ase and these oxides are of sulfur and nitrogen photooxidants and other gases like ammonia ebilak gasot amar airot atmosphere release hol acid rain containing ions of sulfate nitrate ammonium and hydrogen falls as wet deposition aru keteba ki hoy enukwa pollutants bilak goi sidha cloudot jeta precipitation hoy tate add hoy jay aru fall back along with the water ba keteba enukwa hoy je airot suspend hoy thake aru jetia rain fall hoy tetia logot wash out hoy ahi groundot deposit hoy this is known as wet deposition is sort of step up air chemistry to divide kori dise that was the process of acid rain etu diagrammatically dekhwai dise eta ki hoise natural sources bilak jene volcanic eruption man-made sources ebilak industry para hile movement of pollutants etu ematro koi golu gaseous pollutants bilak keneke add hoy deposit hol cloudot form korile cloudor logot deposit hol aru particulate pollutants in atmosphere এই ধৰণে কি হল wet and dry deposition হৈ থাকিলে so the impact of acid rain acid rain এই ধৰণে impact পেলাব পাৰে some of the impacts of acid rain on the soil is কি হয় acid লাগি আহে হয়নে rain water soilot পৰে আৰু এই harmful contaminants bilak soilot pori yar ki hoy nutrients bilak leach out hoy jay yar jiblak already good chemicals for crops thake ekini react kori ki kore soil to infertile kori die leach out hoy jay and ki kore decrease in respiration of soil organisms aru jetia
microorganisms বিলাক থাকে and they require the কি হয় balanced এটা state of থাকে তাহাঁতৰ require কৰা nutrients বিলাক থাকে যেতিয়া leach out হৈ যায় microorganism বিলাকো survive কৰিব নোৱাৰা হয় তেতিয়া কি হয় soilৰ quality টো degrade হৈ যায় and vegetationত কি হয় যদি proper nutrients নাপায় plants grow কৰিব পাৰিব জানো নোৱাৰে হয়নে reduced growth হয় তাহাঁতৰ বা abnormal growth হয় যিমানটো বাঢ়িব লাগে সিমানটো নাবাঢ়ে তাহাঁতৰ buddingত বা কেতিয়াবা floweringত বা কেতিয়াবা pollinationত germinationত কি হয় problem হয় discoloration and loss of foliar biomass মানে গছৰ leaves বিলাক কি হয় discoloration হৈ যায় আমি আগৰ পৰা পঢ়ি আহিছিলো কেনেকৈ সালফাৰ ড্ৰাই ডিপজিট হলে লিভছৰ ক্লোৰোসিস হৈ যায় মানে তাহাঁতৰ ক্লোৰোফিল বিলাকে ফটোসিনথেসিস কৰিব নোৱাৰা হয় so that is the discoloration and the loss of foliar biomass যদি লিফ বিলাকে ফাংশন কৰিব নোৱাৰে তেতিয়া কি হয় they fall off loss of feeder root biomass মানে suppose এটো soil ইয়াতে plant আছে and ইয়াৰ main root আছে হয়নে আৰু rootৰ লগত কি আছে এনেকে সৰু সৰু আৰু ধেৰ roots and root hairs আছে হয়নে spread হৈ থাকে so that ভালকে হি গছজোপাই encourage পায় মানে ভালকে যাতে হোল্ড কৰিব পাৰে সাবষ্ট্ৰেটামত আৰু নিউট্ৰিয়েন্টস যাতে ভালকে এবজৰ্ব কৰিব পাৰে সো কি হয় roots টো এনেকে soilত spread হৈ থাকে এতিয়া এই roots বিলাকক কি কয় feeder roots আৰু যদি acid rain deposit হৈ soilত থাকে তেতিয়া কি হয় এই roots বিলাকৰ death হৈ যায় আৰু plant টোৰ life মানে তাৰ growth টো reduced হৈ যায় বা it can also die premature senescence মানে হৈছে aging leaf বিলাক যেতিয়া হ'ব লাগে তেতিয়া নহয় তাৰ আগতেই কি হয় leaf plants বোৰ বুঢ়া হৈ যায় বা তাৰ লাইফ সাইকেলটো কমপ্লিট কৰিব পৰা আগতেই the plants may die so these are some effects on vegetation of acid rain microorganisms কি হয় আমাৰ generally soilত কি থাকে mostly bacteria থাকে good bacteria থাকে যিবিলাক নাইট্ৰজেন সাইকেল বা এনেকুৱা ধৰণৰ সাইকেল বিলাকত হেল্প কৰি থাকে এতিয়া যদি বেছি এসিডিক ৰেইন হয় তেতিয়া কি হয় ব্যাকটেৰিয়া বিলাক মৰি যাব পাৰে আৰু যদি ব্যাকটেৰিয়া লাহেকে মৰি যায় তেতিয়া কি হয় তাত লাহেকে ফাংগাছ বিলাক গ্ৰো হ'ব ধৰে ফাংগাছ যদি বাঢ়ি যায় আমাৰ ফাংগেল ডিজিজেস বিলাকো বাঢ়ি যাব প্লান্টস এন্ড ফলিয়াৰ মানে লিভছৰ leaves খিনি collect কৰিলে কি হ'ব একেলগে suppose আছে তেতিয়া কি হ'ব সেইটো biomass foliar biomass মানে leavesৰ যেটো amount ঠিক আছে তাৰ পিছত যদি ইয়াত ফাংগাছ বেছি হৈ যায় তেতিয়া plants বিলাকৰ বা animalsৰ কি হ'ব fungal diseases বেছি হ'ব আৰু এটা whole shift এটা হৈ যাব আৰু বেছিভাগ তেতিয়া কি হ'ব plants and animals that they may die due to imbalance in the microflora microbial species in the soil and water shift from bacteria bound to fungi bound and cause an imbalance in the microflora এখিনলৈকে ক্লিয়াৰ হৈছে নে সকলোৰে ওকে যদি ফাষ্ট মুভ কৰিছো নিচিনা লাগে তেতিয়া প্লিজ লেট মি নো I think এইখিনি ইমানো বুজিবলৈ টান নহয় সো ওকে I hope সবে বুজি পাইছে আৰু ওয়াইল্ড লাইফৰ ওপৰত কেনেকৈ এফেক্ট কৰে বা এসিড ৰেইন কিছুমান ফৰেষ্ট বিলাকত সৰু সৰু পন্ডস থাকে এই পন্ডস বিলাকত কি হয় ফ্ৰগস থাকে বা আদাৰ এমফিবিয়ানস থাকে হয়নে এমফিবিয়ান মানে কি বুজিয়ানে এক্সাম্পল যদি আমি ফ্ৰগ বুলি লওঁ
Yes, frogs বা এনেকুৱা ধৰণৰ আৰু কিছুমান organisms যি কি কৰে জন্ম হয় ফাৰ্ষ্ট ৱাটাৰত তাৰপিছত আহি they become land animals হয়নে they live in both the types of ecosystem so এটা কি হয় frogs বিলাকে এই সৰু সৰু ponds বিলাকত কি হয় they use it as a breeding ground they lay their eggs there and if the water becomes acidic it can affect the eggs and the tadpoles of the frog and they may die and salamanders are also small reptile like organisms they are also amphibians এইবিলাকৰ কি হয় problem হয় in their breeding and their eggs may die in the acidic environment আৰু কিছুমান problems for human কি হয় reduce visibility আমি smog পঢ়োতে পঢ়িছিলো and কি কৰে and it can cause irritation on the skin and eyes and the respiratory system acidic hole we can imagine no আমাৰ কাৰণে ইমান helpful নহব it can cause problems to us তাৰপিছত some direct effects হৈছে chronic bronchitis pulmonary emphysema and cancer এইবিলাক এনেকুৱা ধৰণৰ কিছুমান health problems create হ'ব পাৰে indirectly কি হ'ব পাৰে soil পৰিব পাৰে soilৰ পৰা cropsত যাব পাৰে toxic chemicals বিলাক এইখিনি প্লান্টছত কি হ'ব phytoaccumulation হৈ যাব পাৰে আৰু হেতু যদি পিছত আমি কনজিউম কৰি দিও তেতিয়া কি হ'ব পাৰে আমাৰ কাৰণে ফুড পয়জনিং নিচিনা সিচুৱেচনৰ ক্ৰিয়েট হ'ব পাৰে এইখিনি আছে কিছুমান ইফেক্ট অন প্লান্টস এণ্ড এনিমেলছ আৰু উপৰি কিছুমান আৰু বেলেগ ধৰণৰ অন মেটেৰিয়েলছ ইফেক্ট কৰিব পাৰে আমি তাজমহলৰ এক্সাম্পলটো নিউজত দেখি থাকো হয়নে এচিড ৰেইনৰ ফলত কেনেকৈ কৰ'ড হৈছে মাৰ্বল তেনেকুৱা আৰু বহুত বিল্ডিংছ বা মেটেৰিয়েলছৰ ওপৰত এচিড ৰেইনে এফেক্ট কৰিব পাৰে কিছুমান মেটেৰিয়েলছৰ কৰ'জন হৈ যায় বা ষ্টেইনড হৈ যায় সো তেনেকৈ ডিগ্ৰেড হ'ব পাৰে so this was about acid rain এক্সামত আহিলে যিমানখিনি কন্টেন্ট আছে এইখিনি ইনাফ হ'ব লাগে এইখিনি যিমান পাৰি এড কৰিব ঠিক আছে ক্লিয়াৰ হৈছে চেপ্টাৰ 5 টো ইয়াৰলৈকে আছিল নেক্সট চেপ্টাৰ মুভ অন কৰিব পাৰো নেক্সট চেপ্টাৰটো হৈছে ৰিনিউৱেবল এনাৰ্জিৰ ওপৰত ওকে ৰিনিউৱেবল এনাৰ্জি বুলিলে কি বুজায় ক'ব নেকি মোক আপোনালোকে কি জানে about it unlimited source non-fossil fuels yes এটো এনাৰ্জি আকৌ প্ৰডিউস কৰিব পাৰি some examples which can be used solar panels sunlight solar energy okay wind energy air hydro energy windmills geothermal hydropower right biomass biomass is an excellent example of renewable energy so লগত সকলোৰে চিনাকি আছে renewable energy is energy that is generated from natural resources that are continuously replenished বা these are
inexhaustible. Example is sunlight, geothermal heat, wind, tides, water, etc. This energy cannot be exhausted and constantly renewed. আৰু আমি জানো these are clean মানে pollutant নহয়, pollution cause নকৰে. These are clean, limitless energy. They have low emissions, locally available, and they reduce pollution. Eta question হৈছে, why do we need renewable energy? আমিতো কোলৰ ওপৰত আমি পুৰা ডিপেন্ডেন্ট হয়, আমি ধুনীয়াকে ইউজ কৰি আছো হয়নে? Why do we need renewable energy? It's exhaustible. আৰু it can cause pollution. Pollutionৰ main sources বিলাকে হৈছে fossil fuels. Right. So, these are some researches to our future generation. Okay. So, millions of years to come, yes. So, some examples of renewable energy are solar energy, tidal energy, cogeneration, biomass, ocean thermal, and geothermal energy. And some sources of renewable energy are primary and secondary. Primary are those যিখিনি আমি directly পাওঁ, আৰু secondary বিলাক হৈছে কি আমি generate কৰিব লাগে from the primary sources. ঠিক আছে? So, this is solar energy. Energy produced from the sunlight. India is a blessed country, hoine? From that point of view, our long days থাকে, we sunlight bhalke pao, we can use sunlight and create solar energy. So, India is one of the few countries blessed with long days and plenty of sunlight. There are two ways of producing electricity from sunlight. One way is photovoltaic electricity, jot amar solar panel bilak use kori directly ami sunlight absorb kori electricity generate koru. Aru eta type hoise solar thermal electricity, jot solar energy use kori tak heat kori he heat to use koru jikono eta fluid ba you can assume water fluid heat koru, fluid heat kori tar pora ki hoy steam hoy, steamer পৰা আমি energy create কৰো বা electricity produce কৰো. So these are two types. এটা হৈছে photovoltaic electricity. It uses photovoltaic cells that absorb the direct sunlight to generate electricity. আৰু এটা type হৈছে solar thermal electricity বা concentrated solar power which uses solar collector. আৰু process-টো slight longer হয়. International Solar Alliance বহুতে হয়তো এটো কথা শুনিছে আমাৰ respective launch কৰিছিল International Solar Alliance headquarters ক'ত আছে ক'ব নেকি কোনোবাই বহুতে হয়তো এটো ডিটেইলছ অফ পঢ়িছে ইণ্ডিয়াত আছে to be precise ক'ত আছে গুৰুগ্ৰাম মানে আগৰ Gurgaon. Okay. Micro problem ঠিক হৈছে? Continue কৰো? Okay. So, it was launched at the Conference of Parties 21 in the Paris. মানে আমাৰ Paris Agreement 2015 সেই সময়ত launch হৈছিলে as a special platform for mutual cooperation among 121 solar resource okay
So আমি হেডকোয়ার্টার্স তো আমি জাস্ট ডিসকাস কৰিছিলো যে ইন্টারন্যাশনাল সোলার অ্যালায়েন্সৰ হেডকোয়ার্টার্স ক'ত আছে so it is located in Gurgaon. Okay, it was launched in the Paris Agreement 2015 as a special platform for mutual cooperation among 121 solar resource-rich countries lying fully or partially between Tropic of Cancer and Tropic of Capricorn. আপোনালোকে যদি জিওগ্ৰাফি পঢ়িছে তেতিয়া গম পাইছে আমাৰ ইকুৱেটৰৰ পৰা ওপৰত আছে Tropic of Cancer আৰু Tropic of Capricorn. So ইয়াতে থকা কান্ট্ৰিজ বিলাকৰ যাৰ solar resource rich হয় because এইখিনি এৰিয়াত আমি জানো যে আমি বেছি সানলাইট পাওঁ হয়নে these countries either ইয়াৰ একেবাৰে ভিতৰত নহয় partially lie কৰিছে আমাৰ ইন্ডিয়া partially lie কৰিছে হয়নে on the Tropic of Cancer. So 121 such countries are যেটো alliance হৈছে তাকে কৈছে International Solar Alliance. তাৰ main motive to কি হৈছে to promote renewable energy যেটো আমাৰ solar energy যাতে harness কৰে solar energy আৰু electricity produce কৰে so that আমি sustainably energy use কৰো যি আমাৰ non renewable energy বিলাক আছে তাৰ user কাৰণে কি হয় pollution বেছি হয় so that pollution কমে আৰু non renewable বিলাক exhaust হৈ নাযায় so কি কৰিছে এনেকুৱা alliance এটা create কৰিছে so and their main objectives are to force down prices by driving demand. আমাৰ কি হৈছে এতিয়া solar energy টো ইয়াৰ আগলৈকে বহুত বেছি ইউজ কৰা নাছিল ইমান পপুলাৰ নাছিল ইয়াক প্ৰমোট কৰিছে so that মানুহে বেছিকৈ ইউজ কৰে তাৰ ডিমান্ড বাঢ়ে ডিমান্ড বাঢ়িলে কি হ'ব সাপ্লাই বাঢ়িব আৰু এটা টাইমত কি হ'ব because ই আমাৰ কাৰণে এতিয়া অলপ ৰেয়াৰ হৈ আছে তাৰ কষ্ট বেছি হৈ আছে so এটা সময়ত যাতে ইমান বেছি ডিমান্ড হয় আৰু ইমান বেছি সাপ্লাই হয় আৰু সাপ্লাই ইনক্ৰিজ হয় কি হ'ব ফাইনালি এটা টাইমত যাতে প্ৰাইস বিলাকো ডাউন হৈ যায় তাৰ এটো হৈছে তাৰ অবজেক্টিভ ISA International Solar Alliance-ৰ অবজেক্টিভ যাতে ইমান এমাউন্টত renewable energy create হয় because it is clean নহয় নে bring standardization in solar technologies এতিয়া technologies বিলাক বেলেগ বেলেগ ধৰণৰ ক্ৰিয়েট হৈছে কিন্তু এটা স্ট্যান্ডাৰ্ড ফৰ্মত নাই হোৱা so that এটা স্ট্যান্ডাৰ্ড ফৰ্মত টেকনলজি বিলাক ইউজ হয় কিছুমান rules and regulations ক্ৰিয়েট কৰিছে so আৰু এনেকুৱা কিছুমান targets দি দিছে for the alliance countries সবে যাতে ফলো কৰি solar power আৰু জেনাৰেট কৰিব পাৰে and research and development ত হেল্প কৰিছে of solar energy production. Our next type to আছে wind energy. Indiaত আৰু কিছুমান কাম হৈ আছে বা এনেকুৱা স্কিমছ আছে like national solar mission এইবিলাকো আপোনালোকে from exam point of view important বুলি অলপ চাই থব পাৰে this is internationally important topic এইবিলাক লগতে আৰু সূৰ্য মিত্ৰা এনেকুৱা ধৰণৰ কিছুমান স্কিমছো আছে এইবিলাকো আপোনালোকে অলপ অলপ চাব পাৰে বা নিউজত যদি এনেকুৱা আপডেটেড নিউজ বিলাক আহে তেতিয়া আপোনালোকে নোট ডাউন কৰি থব পাৰে so the next type of renewable energy is wind energy. It is the kinetic energy associated with the movement of atmospheric air. Kinetic energy মানে আমি কি জানো যেতিয়া in action থাকে তেতিয়া ক্ৰিয়েট হোৱা এনাৰ্জিটো হৈছে kinetic energy. আমাৰ এয়াৰটো আমাৰ সবতে থাকে হয়নে কিন্তু আমাৰ জেনাৰেলি আমাৰ ৰুমটোত থকা এয়াৰ দি আমি এনাৰ্জি ক্ৰিয়েট কৰিব পাৰিম জানো নোৱাৰো so তেতিয়া সেই এয়াৰটো মুভমেন্ট হৈ থাকে মানে উইন্ড হৈ থাকে ইন দ্য উইন্ড ফৰ্মত যেতিয়া থাকে তেতিয়া কি হয় তাত থকা কাইনেটিক এনাৰ্জিটো ইউজ কৰি আমি উইন্ড এনাৰ্জি দি কি কৰিব পাৰো
ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব পাৰো বা এনাৰ্জি প্ৰডিউচ কৰিব পাৰো wind turbines transforms energy in wind into mechanical power and further into electricity wind turbine মানে আমিতো বুজি পাইছো ন এনেকুৱা কিছুমান স্ট্ৰাকচাৰছ থাকে যে য'ত wind বেছি থাকে এই টাৰবাইন বিলাকত কি হয় wind energy কি কৰে harness কৰি mechanical power le produce কৰে first ইয়াতে generators থাকে আৰু generators বিলাকে পিছত কি কৰে they convert the mechanical power to electrical power আৰু 5 countries mostly কি হয় 80% world যিমান wind energy create হৈছে তাৰ 5 countries they are mainly responsible first was Germany USA Denmark Spain and India these 5 countries account for 80% of the world's installed wind energy capacity তাৰপিছত এটা টপিক হৈছে wind farm this is a group of wind turbines in the same location used for the production of electricity এটা এৰিয়াত কি আছে in the same location ধেৰ turbines আছে group of turbines and একেলগে কি কৰে they harness the wind energy and use it for the production of electricity এই একেলগে থকা জায়গাবিলাকক কি কয় wind farm আছে দুটা টাইপৰ এটা হৈছে onshore আৰু এটা হৈছে offshore shore বুলি ক'লে আমি জানো যে oceanৰ লগত related হয় নে so এই onshore বিলাক ক'ত থাকে landত থাকে they operate on land where the wind tends to be the strongest obviously আমাক strong wind লাগিব হয় নে আমাৰ generally আমাৰ সৰুহুৰা wind হলে নহব it is less expensive and easier to set up হয় আমি বুজি পাও আমি landত যদি কিবা এটা install কৰিব হয় it is much easier rather than the offshore মানে কি মানে পানীৰ মাজত এটো ডায়াগ্ৰামটো চাব পাৰে this is on shore আৰু এটো কি হৈছে offshore মানে হৈছে একেবাৰে পানীৰ মাজত এত কি হৈছে ইয়াক ইনষ্টল কৰাটো এক্সপেন্সিভ হ'ব বিকজ ইটো এয়াৰত ফ্লোট হৈ নাথাকে ভালকে ভিতৰলৈকে ইনষ্টল কৰিব লাগিব হয়নে so this is a costly process these are found in large bodies of water and more expensive than onshore wind turbines মানে এই ধৰণে কি হৈছে আমি wind energy আৰু solar energy use কৰিব পাৰিছো আৰু অকল ইলেক্ট্ৰিচিটিয়ে নহয় কিছুমান টাৰবাইন আপোনালোকৰ মিলছ বিলাক চলাবলৈ ইউজ কৰা হয় বা এনেকুৱা আৰু বেলেগ কিবা কিবি কামৰ কাৰণেও কি হয় টাৰবাইনছ বিলাক ইউজ কৰে not just electricity আৰু এটা টাইপ হৈছে হাইড্ৰপাৱাৰ মানে কি কৰিছে it involves water it can be generated when water flows downward which can be used to turn turbine and thereby converting the kinetic energy of water into mechanical energy to drive the generator wind energy কি হৈছে তাতো টাৰবাইন ইউজ কৰিছে তাত ইউজ কৰিছে এয়াৰ আৰু হাইড্ৰপাৱাৰ কি কৰিছে তাতো টাৰবাইন ইউজ কৰিছে কাইনেটিক এনাৰ্জি ইউজ কৰিছে কিহৰ ইয়াত হৈছে ওয়াটাৰ আৰু তাত হৈছে এয়াৰ সেম এনাৰ্জি কি কৰিছে কাইনেটিক এনাৰ্জিটো ফাৰ্ষ্ট মেকানিকেল এনাৰ্জিত কনভাৰ্ট হৈছে আৰু তাৰ পিছত হি কনভাৰ্ট হৈছে কি হলে ইলেক্ট্ৰিক এনাৰ্জিলে It is known as the cheapest and cleanest source of energy. And
তাৰ লগত কিন্তু কি হয় বহুত ইস্যুজ ৰিলেটেড হৈ থাকে আমি কেতিয়াবা হয়তো এই ইস্যুবিলাক শুনিছো বা পঢ়িছো হয়নে আমাৰ নৰ্থ ইষ্টতো তেনেকুৱা ডেম লৈ ইস্যুজ ক্ৰিয়েট হৈ আছিল হয়নে কি হয় ৰিভাৰৰ পৰা যেতিয়া ৱাটাৰ ফ্ল' হৈ থাকে ৱাটাৰ ফ্ল' কৰি কেতিয়াবা কি কৰে ইয়াত ৰিজাৰ্ভাৰ হিচাপে ক্ৰিয়েট কৰি দিয়ে ইয়াতে ৱাটাৰটো ষ্ট'ৰ হৈ থাকে আৰু সৰু কিছুমান আউটলেটছ ক্ৰিয়েট কৰি দিয়ে এইবিলাকৰ পৰা কি হয় তলত টাৰবাইনছ বিলাক থাকে টাৰবাইনত থাকি কি হয় ইয়াতে এনাৰ্জি এটা প্ৰডিউচ হয় মেকানিকেল এনাৰ্জি যিটো হাৰ্নেছ কৰি আকৌ তাৰপিছত কি কৰে তাৰ পৰা ইলেক্ট্ৰিচিটি জেনেৰেট কৰে আৰু কিছুমান ইছ্যুজবোৰ কি হৈছে যিমান ডাঙৰ ডেম হয় সিমান ডাঙৰ প্ৰব্লেমো হয় কিয় হয় বিকজ এনভাইৰনমেন্টেল ক্লিয়াৰেন্স মানে বহুতবোৰ জাংগল কাটি দিব লগা হয় নে ডিফৰেষ্টেশ্যন কৰা হয় প্লান্টছৰ লগতে এনিমেল ডাইভাৰ্চিটিটো ই বহুত এফেক্ট কৰে আৰু আমাৰ নৰ্থ ইষ্টত বেছি ইছ্যু হৈ গৈছিলে বিকজ প্ৰজেক্টটো ক'ত আছে অৰুণাচল প্ৰদেশত হয়নে তাত বহুত বেছি বায়'ডাইভাৰ্চিটি লছত বিগ ডেমে কি কয় ইট কেন কজ আ হাৰ্ম আৰু লগতে কিছুমান জেগাত কি হৈছে ছ'চিয়েল ইছ্যু বিলাক হৈছে ডাঙৰ ৰিজাৰ্ভাৰ্ছ ক্ৰিয়েট কৰিছে ৰিজাৰ্ভাৰ্ছ বিলাকৰ কাৰণে কি হৈছে তাত থকা ইণ্ডিজিনাছ মানুহবিলাক লোকেল মানুহবিলাকক তাৰ জেগাৰ পৰা ৰিহেবিটেট কৰি দিছে চ' তেনেকে কি হৈছে তেওঁলোকৰ ফেমিলি লছ হৈছে হয়নে এৰিয়া নিজৰ আগৰ পৰা থকা এৰিয়াবিলাক লছ হৈছে চ' সেই ধৰণে কি কৰিছে কিছুমান ছ'চিয়েল ইছ্যু ক্ৰিয়েট কৰি দিছে এতিয়া আগৰ পৰা এটা জেগাত থাকি ডাঙৰ হোৱা এটা জেগাৰ লগত মানুহৰ এটেচমেন্ট থাকে সেই ৱে অফ লাইফটো ডিফাৰেণ্ট হয় হয়নে যদি ৰিহেবিটেট কৰিও দিয়ে থাকিবলৈ যদিও জেগা থাকে কিন্তু এডজাষ্ট কৰোতে দিগদাৰ হয় এতিয়া এনেকুৱা যদি ইমান জংগল এৰিয়া এটাৰ পৰা পতককে চিটি এৰিয়া এটাত ৰিহেবিটেট কৰিও দিয়ে চাৰ্ভাইভ কৰিবলৈ কষ্ট হ'ব হয়নে ৱে অফ লাইফটো বহুত ডিফাৰেণ্ট থাকে চ' দিজ আৰ চাম ইছ্যুজ অফ ডেমছ সৰু সুৰা ডেম বিলাক হলে কি হয় এই ধৰণৰ প্ৰব্লেম বিলাক কম থাকে Types of hydropower stations. There are three types. First to হৈছে impoundment. এইটো সবতকে বেছি commonly use কৰা type হয়. It is typically a large hydropower system uses a dam to store river water in a reservoir. Water released from the reservoir flows through a turbine spinning it which activate generator to produce electricity. এতিয়া অলপ আগত আমি যেটো discuss কৰিলো river flow হৈ অহা water কি কৰে store কৰি দিয়ে ডাঙৰ ৰিজাৰ্ভাৰ্ছ বিলাক আপোনালোকে হয়তো কেতিয়াবা দেখিছে ফুৰিব গলে বা পিকচাৰ্ছত হয়তো ইমেজিন কৰিব পাৰিছে ডাঙৰ ৰিজাৰ্ভাৰ্ছ থাকে আৰু ৰিজাৰ্ভাৰ্ছ বিলাকৰ পৰা water release কৰি দিয়ে and it flows through a turbine spinning it which activate generator and turbines বিলাকত generators attach হৈ থাকে and they produce electricity এইটো হৈছে first type impoundment সবতকে বেছি commonly used second type টো হৈছে diversion ইয়াত কি কৰে run of water facility এটা main river channelৰ পৰা কি কৰে এনেকে cut off কৰি এটা সৰু বেলেগ এটা channel create কৰি দিয়ে আৰু ইয়াৰ পৰা store কৰি দিয়ে আৰু যিবিলাক production আছে ইয়াৰ পৰা কৰিব পাৰে এনেকুৱা কৰিলে কি হয় কেতিয়াবা environmental যিবিলাক issues থাকে সেইবিলাকৰ ওপৰত harmটো অলপ কম পৰে যদি এনেকে channeling কৰি দিয়ে It channels a portion of river through a canal or penstock and then flow through a turbine and activate the generator. পিছৰখিনি same. Bas river to channel out কৰি দিয়ে। আৰু এটা হৈছে pump storage. It is like a battery and stores electricity generated by other power sources like solar, wind, etc. for later use. ইয়াত কি হয় যিবিলাক electricity produce হয় battery নিচিনা এটা চিষ্টেমত এই এনাৰ্জিটো ষ্ট'ৰ কৰি দিয়ে আৰু যেতিয়া ৰিলেটেড টু ডেমছ এনেকুৱা হয় suppose এইটো river
ইয়াৰ পৰা ড্যাম আছে ইয়াত ইলেক্ট্ৰিচিটি জেনাৰেট হৈ আছে কি কৰিছে যেতিয়া abundance থাকে ইলেক্ট্ৰিচিটি যেতিয়া কোনো প্ৰবলেম নাথাকে তেতিয়া কি কৰে এই ইলেক্ট্ৰিচিটিটো ইউজ কৰি ৰিভাৰৰ ৱাটাৰটো আৰু এটা হায়াৰ এলিভেশ্যনত ৱাটাৰ ষ্ট'ৰ কৰি দিয়ে তাৰ পিছত সাপোজ কিবা কাৰণত ইয়াতে ইলেক্ট্ৰিচিটি scarcity হৈ গৈছে এটা ফৰ্ম হোৱা নাই ফৰ সাম ৰিজন বা ড্ৰাউট এনিথিং যি ৰিজনে হ'ব পাৰে যদি কেতিয়াবা প্ৰবলেম হয় তেতিয়া কি কৰে এই হায়াৰ লেভেলত ষ্ট'ৰ হৈ থকা ৱাটাৰটো আকৌ এবাৰ ৰিলিজ কৰি আকৌ পাৱাৰ জেনাৰেট কৰিব পৰা এটা সিস্টেম so it is known as pumped storage কি পঢ়িলো আমি pumped storage diversion আৰু impoundment these are three types of hydropower stations সকলোৰে ক্লিয়াৰ হৈছে এখিনিলৈকে okay তাৰপিছত এটা টাইপ হৈছে small hydropower SHP যিবিলাক কিছুমান সৰু সৰু হাইড্ৰোপাৱাৰ প্ৰজেক্ট থাকে য'ত capacity 25 মেগাৱাটতকৈ কম থাকে এইবিলাকক কি কয় small hydropower projects কি কয় it is mainly run of river project মানে আমি যেটো চাইছিলো second type to হয়নে where dam or barrage is quite small okay storage কি হৈছে general impoundmentৰ নিচিনা ইয়াতে কি হৈ আছে ইয়াতে river flow হৈ আছে ইয়াতে dam বনি আছে ইয়াৰ পৰা কি হৈছে ইলেক্ট্ৰিচিটি জেনাৰেট হৈ আছে আৰু কি হৈছে এটা পইণ্টত abundance আছে বেছি এনাৰ্জি ইয়াতে ষ্ট'ৰ কৰিব পৰা এটা এমাউন্টত আছে এক্সেস আছে কি কৰিছে সেই এনাৰ্জিটো ইউজ কৰি এই ফ্লো হৈ অহা ৱাটাৰটো আকৌ এবাৰ এটা হায়াৰ লেভেলত ষ্ট'ৰ কৰি থৈছে এটা ওখ জেগাত ষ্ট'ৰ কৰি থৈ দিছে আৰু suppose কেতিয়াবা for some reason ইয়াতে কি হৈছে ইলেক্ট্ৰিচিটি প্ৰডিউস হোৱা নাই ঠিক আছে কিবা কাৰণত ইয়াতে ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিব পৰা নাই তেতিয়া কি কৰিছে এই ওপৰত যেটো ওয়াটাৰ এই এক্সেস এনাৰ্জি দি ষ্ট'ৰ আপ কৰি থৈছিলে ইয়াত ষ্ট'ৰ হৈ থকা ওয়াটাৰটো আকৌ এবাৰ ৰিলিজ কৰি দিছে আৰু তেতিয়া কি হৈছে আকৌ এনাৰ্জি জেনাৰেট হৈছে আকৌ ইলেক্ট্ৰিচিটি জেনাৰেট হৈছে this is known as pumped storage আৰু কিছুমান বেলেগটো solar energy wind energy এইবিলাকটো কি কৰে কেতিয়াবা এক্সেস যেতিয়া এনাৰ্জি থাকে তেতিয়া ষ্ট'ৰ কৰি থৈ দিয়ে ইন আ battery like system and stores electricity generated by other power sources আৰু যদি ডেমৰ ৰিলেটেড পঢ়ো তেতিয়া এই ধৰণৰ এটা ষ্ট্ৰাকচাৰ ক্ৰিয়েট হয় ঠিক আছে ক্লিয়াৰ হৈছে ক্লিয়াৰ হৈছে নে সকলোৰে ওকে ক্লিয়াৰ হৈছে নে সকলোৰে আৰু বাকি সকলৰ ওকে আমি পঢ়ি আছিলো স্মল হাইড্ৰোপাৱাৰ প্ৰজেক্টস ইয়াতে কি হয় ইয়াত ইলেক্ট্ৰিচিটি প্ৰডিউস কৰিব পৰা কেপাসিটিটো 25 মেগাৱাটতকৈ কম হয় মানে সৰু সৰু ডেমছ বিলাক ক্ৰিয়েট কৰি কি কৰিছে ইলেক্ট্ৰিচিটি জেনাৰেট কৰিছে এন্ড এইবিলাক কত মেইনলি কনস্ট্ৰাক্ট কৰিছে আমি যেটো টাইপ নম্বৰ 2 পঢ়িছিলো ৰিভাৰৰ পৰা চেনেল আউট কৰি এটা ড্যাম বা ব্যাৰেজ কিছুমান ক্ৰিয়েট কৰে এটো কি হৈছে স্মল হাইড্ৰোপাৱাৰ প্ৰজেক্ট ইয়াতে কেপাসিটিটো 25 মেগাৱাটতকৈ কম মনত ৰাখিবলগীয়া পইণ্ট এটো ওকে আৰু
run of river project মানে channel out কৰি দিছে আৰু আমি পঢ়িছিলো কি ধৰণে it causes less effect in local environment because যদি আমি imagine কৰিব পাৰিছো যদি ড্যাম টো সৰু হয় তেতিয়া কি হ'ব forest clearance বা এইবিলাক বস্তু কম হ'ব আৰু মানুহ rehabilitate কৰিব লগা নহবও পাৰে যিখিনি area available তাতে কৰি দিয়া হয় so this affects the environment less and it serves energy needs of remote rural areas independently এতিয়া কিছুমান এৰিয়া বিলাক বহুত ৰিমোট থাকে হয়নে তাত ইলেক্ট্ৰিচিটি গৈ পাবলে দিগদাৰ হয় ফ্লো মানে কাৰেন্টৰ ফ্লোটো গৈ পাওঁতে পাওঁতে দিগদাৰ হৈ যায় ইন দা ফাৰ অফ এৰিয়াজ কি হয় যদি ড্যামটোৱে ওচৰলে লৈ অহা হয় তেতিয়া ইন্ডিপেন্ডেন্টলি এই ৰিমোট এৰিয়া সাপোজ কিবা ভিলেজ আছে এই ভিলেজখনে ইয়াৰ পৰা ইলেক্ট্ৰিচিটি ডাইৰেক্টলি পাব পাৰিব সো small hydropower projects বিলাক কি হয় আমাৰ কাৰণে useful হয় and also because it is less harmful on the environment আমি mass scale deforestation কৰিব লগা নহব পাৰে তেতিয়া কি হয় biodiversity loss নহয় plus কম expensive হ'ব হয়নে so that was small hydropower projects আজিৰ ক্লাসটো ইমানতে সামৰিছো হ'বনে আমি নেক্সট ক্লাসৰ পৰা পঢ়িম ocean thermal energy কি ধৰণে ocean waves use কৰে energy use কৰে to create electricity okay okay এবাৰ চাই লওঁ আজি কি কি পঢ়িছিলো টপিক কিটা ওভাৰভিউ কৰি লওঁ renewable energy আমি from the definition start কৰিছিলো example start কৰিছিলো some characters types of renewable energy solar primary geothermal sources solar energy পঢ়িছিলো আমি ধৰণে sunlight use কৰিছে types of two ways of producing electricity photovoltaic আৰু solar thermal energy আৰু পঢ়িছিলো আমি ইন্টাৰনেশ্যনেল সোলাৰ এলায়েন্স কেতিয়া ফৰ্ম হৈছিলে পেৰিছ এগ্ৰিমেন্ট 2015 সময়ত COP21 যেতিয়া হৈছিলে পেৰিছত তেতিয়া তাৰপিছত তাত কি কি কান্ট্ৰিজ থাকে ট্ৰপিক অফ কেন্সাৰ আৰু কেপ্ৰিকৰ্নৰ মাজত থকা বা পাৰ্শিয়ালি লাই কৰা কান্ট্ৰিজ বিলাক থাকে সাম অবজেক্টিভস আছিলে প্ৰাইস কমাই দিয়া ষ্টেন্ডাৰ্ডাইজেচন কৰা আৰু ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টৰ ওপৰত ইম্পৰ্টেন্স দিয়া আৰু তাৰ পিছৰ টাইপটো হৈছিল উইণ্ড এনাৰ্জি কি ধৰণে কাইনেটিক এনাৰ্জি ইউজ কৰো mechanical power use কৰো 5 countries wind farm onshore offshore wind farms আৰু আছিল hydropower যেটা আমি পঢ়িছিলো types of dams ঠিক আছে আৰু ইয়াত পঢ়িছিলো আমি acid rain হয়নে okay so that was all for today thank you everyone for attending